হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ ব্লগ। মই জয়ন্ত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই এতিয়া উপস্থিত আছোঁ নৰ্থ লখিমপুৰৰ ঐতিহ্য গণেশ মন্দিৰ ভাগত। এখন নাও ওপৰত এই গণেশ মন্দিৰ ভাগ আচলতে অৱস্থিত। আজি প্ৰায় 17 বছৰ পুৰণি এই গণেশ মন্দিৰ ভাগ। আসামিজ ব্লগ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আহকচোন, গণেশ মন্দিৰৰ ভিতৰভাগ কেনেকুৱা হয় আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে সোমাই আহি এটা বস্তু মন কৰিবলগীয়া, ভক্তসকলৰ বাবে এখন বৰ সুন্দৰ উদ্যান আছে ইয়াত। আৰু এই কলগছজোপা আচলতে প্ৰকৃতি নহয় দেই, বনোৱাই। আৰু মন্দিৰলৈ সোমাই অহা এয়া মূল গেটভাগ, দুৱাৰভাগ, এই ভাগেদি সোমাই আহে। আৰু শৰাইভাগ বৰ সুন্দৰকৈ বনাইছে। আৰু ইয়াত যে দেখিছে আপোনালোকে পানীবিলাক, এই পানীবিলাকত আচলতে মাছ আৰু কাছ আছে হেনো, আমি পিছতহে গম পালোঁ। গতিকে একো খোৱা বস্তু লৈ নাহিলোঁ, তাৰ বাবে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। ফুলবোৰো সম্পূৰ্ণৰূপে ফুলি আছে, ভাল লগাৰ বাবে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আহক এতিয়া নাও ওপৰত অৱস্থিত গণেশ মন্দিৰ ভাগত আমি যাবলৈ চেষ্টা কৰোঁ। আৰু আপোনালোকে যদি মোৰ ইউটিউব চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব। ধন্যবাদ। আপোনালোকে স্কিপ নকৰাকৈ মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আৰু এটা বস্তু আপোনালোকক দেখুৱাম, যে নাওখনৰ ওপৰত যে মন্দিৰভাগ অৱস্থিত সেইটো ফুটি উঠিবৰ বাবে তলত চাৰিওফালে পানী দেখা পোৱা গৈছে। ব'লক এতিয়া ভিতৰলৈ যাওঁ আৰু কিছু দৃষ্টাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ। গণেশ মন্দিৰভাগত সোমোৱা আচলতে আমাৰ পৰিকল্পনা নাছিলে। আমি আচলতে বাসুদেৱ থান গৈছিলোঁ, আমি আমাৰ পৰিয়ালটো, আৰু ঘূৰি আহি আচলতে ভাবিলোঁ আমি গণেশ মন্দিৰভাগতে সোমাই যাওঁ। এনেকৈ কিছুমান জেগা সোমাই আহিছোঁ বাটতে, আৰু ভাবিলোঁ ময়ো চাই যাওঁ আৰু আপোনালোককো অলপ দেখাবলৈ চেষ্টা কৰোঁ। গতিকে অহা আচলতে আমাৰ বহুত দেৰি হৈ গৈছিলে, পূজাৰীও ইতিমধ্যে আমি দেখা নাপালোঁ আৰু মূল দুৱাৰভাগো ইতিমধ্যে বন্ধ আছে। গতিকে যি নহওক, এনেধৰণে ভালকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আহকচোন এতিয়া ওপৰৰ পৰা তলৰ অংশ কেনেকুৱা দেখি সেই দৃষ্টাংশ এবাৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গণেশ বাবাৰ বাহন কি কয়? গুড গাৰ্ল, গুড গাৰ্ল। ওপৰৰ পৰা তল অংশ এবাৰ ভালদৰে চাওক, বৰ ধুনীয়া লাগিছে। আপোনালোকে যদি প্ৰথম আহিছে মোৰ ইউটিউব চেনেলটোলৈ, তেতিয়াহ'লে আপোনালোক সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু আহিব লগা নতুন নতুন ভিডিঅ' আপোনালোকে অতি সোনকালে দেখিবলৈ পাব। আৰু ওপৰৰ পৰা যে সঁচাকৈ দৃশ্যবিলাক বৰ ভাল লগা দেই, সঁচাকৈ মোৰ ইয়াত আহি এটা বহুত ধুনীয়া অভিজ্ঞতা হ'ল। গতিকে লখিমপুৰৰ যদি কোনোবাই চাই আছে, তেতিয়াহ'লে কমেণ্ট বক্সত
কমেণ্ট এটা দিব আৰু কেনেকুৱা লাগিছে। আৰু পিছত কিন্তু মই সঁচাকৈ আহিম ইয়ালৈ, আহি পেলাই ধুনীয়াকৈ ভিডিঅ'টো বনাম, বহুত ভাল লগাকৈ পূজাৰীৰ পৰা কিছু কথা ল'ম সঁচাকৈ। এতিয়া মই এনেকৈয়ে বোলো, আপোনালোকক দেখাওঁ আৰু। এই পূজাৰীজন এই দুৱাৰ মুখতে থাকে, আচলতে আজি বন্ধ হ'ল। আৰু ইয়াতে দেখিছে দান পাত্ৰ, ইয়াতে দান বৰঙণি আগবঢ়াব পাৰে। কিহৰ মূৰ্তি বনাইছে নাজানো, কিন্তু ভাল লাগিছে বাৰু। এই যাত্ৰাৰ পৰা বহুতো অভিজ্ঞতা লৈ ইতিমধ্যে যাবলৈ আমাৰ সময় হৈ আহি পৰিছে। আপোনালোকক আগত কৈছোঁৱেই যে আমাৰ সময় আচলতে বহুত কম, গতিকে তাৰ মাজতে মই আচলতে ওপৰত ৰখি পেলাই আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো কৰিলোঁ, তথাপিতো ভালকৈ নোৱাৰিলোঁ, চব বস্তু জনাব নোৱাৰিলোঁ। কাৰণ এতিয়া আচলতে ইয়াত পূজাৰীও নাই, আপোনালোকক কিছুমান কথা তেওঁৰ পৰা জনাই দিবলৈ, আৰু ঘৰৰ পৰিয়ালো আচলতে গৈ গাড়ীতে আছেগৈ, আৰু আচলতে আমি মানে পদুমিন থানত সোমাম, আৰু পদুমিন থানৰ পৰা সোমাই আমি ঘৰলৈ যাম। আমি প্ৰথম গৈছিলোঁ বাসুদেৱ থান, বাসুদেৱ থানৰ পৰা আমি ঘূৰি আহি সোমালোঁ হনুমান মন্দিৰ, আৰু হনুমান মন্দিৰৰ পৰা আহিয়ে পোনে পোনে আমি লখিমপুৰত অৱস্থিত গণেশ মন্দিৰ ভাগত সোমালোঁ। আৰু গণেশ মন্দিৰ ভাগৰ সোমাই আমি কিছু দৃষ্টাংশ আপোনালোকক দেখালোঁ, কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। নতুন নতুন কিছুমান ব্লগছ আপোনালোকলৈ মই আশীৰ্বাদ যদি দিয়ে, মই আপোনালোকলৈ এনেকৈ আগবঢ়াই যাম ভাল ধৰণে। আৰু এইটোৱে মোৰ প্ৰথম ব্লগ, ভাল নহ'বও পাৰে, কিন্তু পিছলৈ মই ভাল ধৰণে দিবলৈ চেষ্টা কৰিম, সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু দূৰণে ওপৰৰ পৰা কেনেকুৱা দৃশ্য দৃষ্টাংশ দেখা পায় এবাৰ দেখুৱাব চেষ্টা কৰিছোঁ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু আজিলৈ ইমানতে বিদায়, কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।